নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত আমি ক্লাছ 6ৰ ইংলিছৰ ৰেইনবো 1ৰ যি লেসন নাম্বাৰ 5 ৰবিনসন ক্ৰুছো সেই পাঠটো আমি আলোচনা কৰিম গতিকে তোমালোকে ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চাই থাকিবা তো ইয়াতে আছে লুক এট দ্য পিকচাৰ অফ দ্য কভাৰ পেজ অফ এ বুক এণ্ড ৰিড হোৱাট ইজ ৰিটেন অন ইট ইয়াতে এখন কিতাপৰ কভাৰ পেজৰ পিকচাৰ এটা দিয়া হৈছে ছবি এটা আৰু সেই কভাৰ পেজটো তোমালোকক কি আছে কি লিখা আছে হেটো পঢ়িবলৈ কৈছে ইয়াতে কি আছে চোৱা দ্য লাইফ এণ্ড ষ্ট্ৰেঞ্জ সাৰপ্ৰাইজিং এডভেঞ্চাৰ্ছ অফ ৰবিনসন ক্ৰুছো অফ য়ৰ্ক মেৰিনাৰ who lived 8 and 20 years all alone in an uninhabited island on the coast of America near the mouth of the great river of Orinoco. Having been cast on shore by shipwreck, wherein all the men perished but himself, with an account how he was at last as strangely delivered by pirates, written by himself. ইয়াতে আসলতে ইয়াতে যিখিনি শব্দ আছে এই শব্দখিনি আসলতে 18 শতিকাৰ ইংৰাজীৰ বানান আৰু ছপাশৈলী ব্যৱহাৰ কৰা হৈছে ইয়াতে যিখিনি আধুনিক অৰ্থ সেইখিনি মই তোমালোকক কৈ দিম ইয়াতে মূলত কি আছে ইয়াতে চোৱা দ্য লাইফ এণ্ড ষ্ট্ৰেঞ্জ সাৰপ্ৰাইজিং এডভেঞ্চাৰ্ছ অফ ৰবিনসন ক্ৰুছো অফ য়ৰ্ক মেৰিনাৰ অৰ্থাৎ ইয়াতে ৰবিনসন ক্ৰুছো য়ৰ্ক চহৰৰ এজন নাবিকৰ সম্পূৰ্ণ জীৱন আৰু আচৰিত বিস্ময়কাৰী দুৰ্দান্ত অভিযানৰ বিষয়ে ইয়াতে উল্লেখ আছে যিজন who lived 8 and 20 years all alone in an uninhabited island on the coast of America near the mouth of the great river of Orinoco অৰ্থাৎ যিয়ে 8 and 20 years অৰ্থাৎ 28 বছৰ ধৰি কোনো লোক নথকা এটা নিজন দ্বীপত আছিল আৰু এই যিটো দ্বীপ এই দ্বীপটো আমেৰিকা উপকূলত মহানদী অৰিনকোৰ একেবাৰে সন্মুখত থকা ঠিক আছে মুখতে থকা having been cast on shore by shipwreck wherein all the men perished but himself with আৰু তাতে কি হৈছিলে এই জাহাজখনৰ তেওঁ যিখন জাহাজত গৈছিলে সেই জাহাজখন এক দুৰ্ঘটনাত পতিত হয় আৰু দুৰ্ঘটনাৰ ফলত তাত যিসকল লোক আছিল সকলোৱে মৃত্যুবৰণ কৰে সকলোৱে মৃত্যু হয় কিন্তু তেওঁৱে কেৱল বাচি থাকে আৰু এন একাউণ্ট হাউ হি ৱাজ এট লাষ্ট এজ ষ্ট্ৰেঞ্জলি ডেলিভাৰ্ড বাই পাইৰেটছ আৰু ইয়াত এটা আশ্চৰ্যকৰ ঘটনা বিৱৰণ দিয়া হৈছে য'ত তেওঁ পাইৰেটৰ পৰা দস্যুৰ যি সামুদ্ৰিক দস্যু ঠিক আছে সামুদ্ৰিক দস্যুৰ হাতৰ পৰা কিদৰে ৰক্ষা পৰিছিল সেই বিষয়ে আছে নাও চে হু দ্য বুক ইজ এবাউট এণ্ড হোৱাট ইট ইজ এবাউট এতিয়া তোমাক ক'বলৈ কৈছে যে এই কিতাপখন কিহৰ বিষয়ে আছে আৰু কাৰ হয় কিতাপখন টক টু ইয়ৰ ফ্ৰেণ্ড এণ্ড ফাইণ্ড আউট ইফ she has read any such books if yes tell the class what books your friend has read তোমাৰ বন্ধুবৰ্গৰ লগত এইটো কথা আলোচনা কৰিবলৈ কৈছে আৰু সি বা সি অৰ্থাৎ তোমাৰ বন্ধুৱে হওক বা বান্ধৱীয়ে এনেকুৱা ধৰণৰ কিবা কিতাপ পঢ়ি পাইছে নেকি যদি পাইছে তেনেহ'লে গোটেই ক্লাছটোত কি কিতাপ পঢ়িছে কেনেকুৱা কি সেইখিনি কথা ক'বলৈ কৈছে Let's read about an adventurer Robinson Crusoe. Let's read what happened to him one day. আহা এতিয়া আমি এজন দুঃসাহসিক ৰবিনসন ক্ৰুছোৰ বিষয়ে পঢ়োঁ আৰু তেওঁৰ কি হৈছিল এদিন এখন সেই বিষয়ে আমি এই পাঠটোৰ আমি জানিব পাৰিম ৰবিনসন ক্ৰুছো ৱাজ এন এডভেঞ্চাৰাৰ অৰ্থাৎ ৰবিনসন ক্ৰুছো এজন দুঃসাহসিক কৰ্মী আছিল হি ৱেণ্ট অন ছেভাৰেল ভয়েজেছ তেওঁ বহু সামুদ্ৰিক যাত্ৰা কৰিছিল ভয়েজ মানে সামুদ্ৰিক যাত্ৰা সাগৰেদি যিটো যাত্ৰা কৰে আনফৰ্চুনেটলি ডিউৰিং ওৱান ভয়েজ দ্য শ্বিপ ইন হুইচ হি ৱাজ ভয়েজিং ৱাজ ডেষ্ট্ৰয়ড আৰু দুৰ্ভাগ্যক্ৰমে তেওঁ সেই তেনেকুৱা এটা সামুদ্ৰিক যাত্ৰাত তেওঁ যিখন জাহাজত গৈছিলে যিখন জাহাজেৰে সেই যাত্ৰা কৰিছিলে সেই জাহাজখন ডেষ্ট্ৰয়ড হৈ পৰিছিলে ধ্বংস হৈ পৰিছিলে লাকিলি ৰবিনসন ক্ৰুছো ৰিচড এন আইলেণ্ড ছেফলি আৰু ভাগ্যক্ৰমে ৰবিনসন ক্ৰুছোৱে এটা আইলেণ্ডত অৰ্থাৎ এটা দ্বীপত গৈ পিনে সুৰক্ষিতভাৱে পাই গৈ হি স্পেণ্ড 28 years there আৰু তেওঁ তাতে সেই দ্বীপটোত
28 বছৰ কটাইছিলে সাৰ্ভাইভিং অন দ্যাট আইল্যান্ড ওয়াজ নট লেছ দেন এন এডভেঞ্চাৰ ফৰ হিম আৰু সেই দ্বীপটোত জীয়াই থকাটো তেওঁৰ বাবে এক দুঃসাহসিক অভিযানতকৈ কিন্তু কম নাছিল ঠিক আছে হিজ ডেইজ ৱেৰ ইভেণ্টফুল আৰু তেওঁৰ যি তাত কটোৱা যিবোৰ দিন আছিল সেই দিনবোৰ পৰিঘটনাপূৰ্ণ আছিল ঠিক আছে বিভিন্ন ধৰণৰ ঘটনা হৈছিলে সেইটো কাৰণে পৰিঘটনাপূৰ্ণ আছিল বুলি কৈছে হি কেপ্ট এ জাৰ্নেল এণ্ড কেয়াৰফুলি নোটেড ডাউন অলমষ্ট এভৰিথিং হি ডিড এণ্ড এক্সপিৰিয়েঞ্চড দেয়াৰ আৰু তেওঁৰ লগত এখন জাৰ্নেল ৰাখিছিলে য'ত তেওঁ কি কৰিছিলে কেয়াৰফুলি নোটেড ডাউন অলমষ্ট এভৰিথিং হি ডিড এণ্ড এক্সপিৰিয়েঞ্চ দেয়াৰ তাত যি তেওঁ কৰিছিলে যি তেওঁ অভিজ্ঞতা লাভ কৰিছিলে সেইখিনি সকলোখিনি খুব সাৱধানে তেওঁ সেই তাতে টুকি ৰাখিছিলে বা লিখি ৰাখিছিলে হিয়াৰ ইজ এন একাউণ্ট অফ দ্য events of one day from his journal. This will give a glimpse of how adventurous Robinson Crusoe's days were on the island. অৰ্থাৎ তেওঁ জাৰ্নেলৰ পৰা এদিনৰ পৰিঘটনাৰ বিৱৰণ দিয়া হৈছে এই পাঠটোত ইয়াৰ দ্বাৰা দ্বীপটোত ৰবিনছন ক্ৰুছৰ দিনবোৰ কিমান দুঃসাহসিক আছিল আৰু তাৰ আমি আভাস পাম ঠিক আছে I was at the entrance into my cave. All of a sudden I was shocked by something frightening. I was at the entrance into my cave. মানে তেওঁ এটা কেভত আছিলে কেভ মানে গুহা আৰু সেই কেভৰ যি দৰ্জা মুখ ঠিক আছে সেই মুখত তেওঁ ৰৈ আছিলে all of a sudden I was shocked by something frightening. হঠাতে মই এটা খুব ভয় লগা এটা শব্দ শুনিবলৈ পাইছিলোঁ I looked around and saw pieces of art from the roof, the cave and the edge of the hill coming towards me. আৰু তাৰপিছত I looked around and saw pieces of art from the roof, the cave and the edge of the hill coming towards me. মই আশে পাশে চাই লৈ পিনি দেখিছিলোঁ যে কিছু শিলৰ টুকুৰা ঠিক আছে পাহাৰৰ চপৰা মাটিৰ চপৰা আহি লৈ পিনি খহি আহি লৈ পিনি তেওঁ সেইটো ফালে কি বুলি কয় তেওঁৰ যিটো কেভ আছিলে সেই কেভটোৰ ফালে আহি আছিলে বাগৰি লৈ পিনি ঠিক আছে I was very scared. মই খুব ভয় খাইছিলোঁ I thought I would die if I stayed in the cave any longer. আৰু মই ভাবিছিলোঁ যে মই যদিহে এই কেভটোত যদি আৰু অলপ সময় ৰৈ থাকোঁ তেনেহ'লে মই ইয়াতে মৰি থাকিম I knew I was not safe in the cave at that moment. আৰু মই ভালদৰে জানিছিলোঁ যে সেই মুহূৰ্তত সেই সময়ত মই কেভটোৰ ভিতৰত মই ছেফ সুৰক্ষিত নহয় So I ran out of the cave to the open. আৰু সেইকাৰণে মই লগে লগে কি কৰিছিলোঁ সেই কেভটোৰ পৰা গুহাটোৰ পৰা বাহিৰলৈ দৌৰি ওলাই আহিছিলোঁ As soon as I stepped on the ground, I realized it was a terrible earthquake. আৰু যেতিয়াই মই সেই কেভৰ পৰা ওলাই আহিলৈ মাটিত যেতিয়াই মই ভৰি দিছিলোঁ ভৰি দিওঁতে মই উপলব্ধি কৰিছিলোঁ এইটো এটা ভয়ংকৰ earthquake হয় অৰ্থাৎ ভূমিকম্প হয় The ground that I was standing on shook terribly. I dropped on the ground on my knees and hands. The violent motion of the earth made my stomach sick. আৰু তাৰপিছত কি হ'ল যিডোখৰ মাটিত যিডোখৰ ঠাইত মই থিয় হৈ আছিলোঁ সেই ঠাইডোখৰ সেই মাটিডোখৰ খুব ভয়ংকৰভাৱে খুব কঁপিছিলে ঠিক আছে আৰু মই লগে লগে কি কৰিছিলোঁ আঁঠু কাঢ়ি লৈ হাত দুখন তলত দি লৈ পিনি বহি পৰিছিলোঁ এইটো ছবিটোত দেখা পাইছা তোমালোকে তেনেকৈ বহিছিলোঁ আৰু তাতে কি হৈছিল বুলি কৈছে there were 3 major shocks at about 8 minutes distance 8 মিনিটৰ মূৰে মূৰে তিনিটা মেজৰ shocks হৈছিল খুব বেছিকৈ কম্পমান হোৱা ভূমিকম্প হৈছিলে the earthquake was very powerful আৰু সেই যি ভূমিকম্প সেই ভূমিকম্প খুব বেছি শক্তিশালী আছিল It could have destroyed the strongest building on the earth. ইমানেই শক্তিশালী আছিল যে ই পৃথিৱীৰ আটাইতকৈ শক্তিশালী বিল্ডিংটিও ধ্বংস কৰি পেলাব পাৰিলহেঁতেন I heard a deafening sound আৰু মই এটা খুব ভয়ংকৰ এটা বিকট এটা শব্দ শুনিবলৈ পাইছিলোঁ It was the sound of a big rock falling into the sea আৰু মই দেখা পাইছিলোঁ যে সেইটো কিহৰ চাউণ্ড আছিলে এটা ডাঙৰ শিল আহি লৈ পিনি সাগৰত পানীত পৰাৰ এটা শব্দ I looked towards the sea আৰু মই চাইছিলোঁ সেই সাগৰখনৰ ফালে সাগৰখনৰ দিশে মই চকু দিছিলোঁ The sea was becoming fearful. I knew it was because of the earthquake. আৰু সাগৰখন কি হৈ পৰিছিল বুলি কৈছে খুব ভয়ংকৰ হৈ পৰিছিল মই জানিছিলোঁ
যে এইটো কি হৈছে আই নিউ ইট ৱাজ বিকজ অফ দ্য আৰ্থকুৱেক মই জানিব পাৰিছিলোঁ যে সেইটো ভূমিকম্পৰ কাৰণেই হৈছে দ্য ট্ৰেমাৰ্ছ ৱেৰ ষ্ট্ৰংগাৰ আণ্ডাৰ দ্য চি দেন অন দ্য ছাৰফেচ অৰ্থাৎ ভূগৰ্ভতকৈ সাগৰৰ তলত কঁপনিবোৰ বেছি প্ৰবল হৈছিল এট দ্য ছেম টাইম দ্য চি এপিয়াৰ্ড এংগ্ৰি এণ্ড ভাইলেণ্ট আৰু সাগৰখনক দেখাত খুব ভয়ংকৰ আৰু খুব কি বুলি কয় খঙাল যেন লাগিছিল এট দ্য ছেম টাইম দ্য স্কাই ৱাজ কভাৰ্ড উইথ ব্লেক ক্লাউডছ আৰু সেই সময়তে আকাশখন গোটেই ক'লা ডাৱৰে আৱৰি ধৰিছিল দ্য উইণ্ড started to blow and grew little by little to become a strong hurricane আৰু তাত যিজাক বতাহ বলি আছিল সেই বতাহজাকো লাহে লাহে ক্ৰমান্বয়ে কি হৈ পৰিছিলে বেছি ষ্ট্ৰং হৈ পৰিছিলে শক্তিশালী হৈ পৰিছিলে all of a sudden the sea was covered with foam the shore was overflowed and the tree were uprooted in a horrifying manner what a fearful sight it was আৰু হঠাতে কি হৈ পৰিছিলে গোটেই সাগৰখন গোটেই ফৰ্ম অৰ্থাৎ গোটেই ফেনেৰে আৱৰি ধৰিছিলে দ্য shore was overflowed and the trees were uprooted in a horrifying manner আৰু গোটেই সাগৰখন গোটেই পাৰটো ঠিক আছে গোটেই পাৰ পানীৰে গোটেই অভাৰফ্ল'ড হৈ পৰিছিলে আৰু যিবোৰ গছ আছিলে সেই গছবোৰো খুব ভয়ংকৰভাৱে উভালি পৰিছিলে what a fearful sight it was কি ভয়ংকৰ দৃশ্য আছিল সেইবোৰ The storm weakened after a few hours আৰু কেইঘণ্টামানৰ পাছত যিজাক বতাহ বলি আছিল সেই বতাহজাক দুৰ্বল হৈ পৰিছিল but that did not bring me any relief as it started to rain heavily অৰ্থাৎ কিন্তু সেইটোৱে মোক কোনো সকাহ নিদিছিলে কাৰণ প্ৰচণ্ড বৰষুণ হ'বলৈ আকৌ আৰম্ভ কৰিছিল I went in and sat down in my tent মই মোৰ যিটো টেণ্ট আছিলে সেই টেণ্টৰ ভিতৰলৈ সোমাই গৈ পিনি মই বহি পৰিছিলোঁ ইট ৱাজ ৰেইনিং হেভিয়াৰ দেন বিফ'ৰ আৰু আগতকৈ খুব ধাৰাসাৰ বৰষুণ দিছিল আই ডিচাইডেড টু গ' টু দ্য কেভ আৰু তাৰপিছত মই সিদ্ধান্ত লৈছিলোঁ মই কেভটোলৈ গুচি যাম বুলি আই ছেট ইন দ্য কেভ কচিয়াছলি দেয়াৰ ৱাজ ন' মোৰ শ্বক আৰু মই খুব সাৱধানে সেই কেভটোৰ ভিতৰলৈ সোমাই গৈ কি বুলি কয় বহি আছিলোঁ খুব সাৱধানে বহি আছিলোঁ দেয়াৰ ৱাজ ন' মোৰ শ্বকছ আৰু তেনেকুৱা কোনো জোকাৰণি নাছিলে আই ফেল ছেফ মই সুৰক্ষিত যেন অনুভৱ কৰিছিলোঁ আই ট'ল্ড মাই চেল্ফ আৰু মই মোৰ নিজকে কৈছিলোঁ হোৱাট এন এডভেঞ্চাৰ আই হেড টুডে আই মাষ্ট চেলিব্ৰেট মাই ছাৰ্ভাইভেল অফ দ্য ডে অৰ্থাৎ মই নিজকে কৈছিলোঁ ৰবিনসন ক্ৰুছ'ই নিজকে কৈছিলে যে আজি মোৰ কি দুঃসাহসিক অভিযান দিনটো মোৰ জীয়াই থকাৰ উদযাপন কৰিব লাগিব এনেকৈ বুলি তেওঁ নিজকে নিজে কৈছিলে ইট ৱাজ ইনডিড এন এডভেঞ্চাৰ অফ এ ভেৰি ডিফাৰেণ্ট কাইণ্ড আৰু সঁচাকৈও সেইটো আছিল এক দুঃসাহসিক অভিযান এটা একেবাৰে বেলেগ ধৰণৰ দুঃসাহসিক অভিযান আছিল গতিকে এইটোৱে আছিলে পাঠটো যদিহে ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব নাপাহৰিবা ধন্যবাদ